নমস্কার এই মুহূর্তে তাহি পড়িছে ৰাতিপুৱাৰ বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 23 জুলাই অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰোঁ এই মুহূৰ্তত দিবলৈ লাইছো ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে দৰ্শকসকল আজি ৰাতিপুৱাৰ পৰা হঠাৎ পৰাই চিটি বাছ শূন্য হৈ পৰিছে গুৱাহাটী মহানগৰীত ৰাতিপুৱাৰ ভাগৰ পৰাই মহানগৰীৰ ৰাজপথত দেখা নগ'ল চিটি বাছৰ চলাচল দুই এখন চিটি বাছৰ বাহিৰে চলিল অসম ৰাজ্যিক পৰিবহণ নিগমৰ মাত্ৰ কেইখনমান বাছ মহানগৰীৰ ইটো মূৰৰ পৰা সিটো মূৰলৈ বৃহৎ সংখ্যক যাত্ৰীৰ পৰিৱৰ্তে মাত্ৰ কেইখনমান পৰিবহণ নিগমেৰে বাছে চাহিদা পূৰণ কৰিব নোৱাৰাটোৱে স্বাভাৱিক হৈ পৰিছে প্ৰতিদিনৰ দৰে গন্তব্য স্থানলৈ যাবলৈ প্ৰচণ্ড গৰমৰ মাজত দীৰ্ঘ সময় অপেক্ষা কৰি ৰৈ থাকিব লগা হৈছে বাছ আস্থানত আচলতে পৰিবহণ বিভাগৰ বিৰুদ্ধে খুব চিটি বাছ চালকৰ বাছৰ চলাচল বন্ধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে চালকসকলে গুৱাহাটী মহানগৰীৰ বৈশিষ্ট্য মন্দিৰৰ চালকসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ পৰিবহণ বিভাগ হাই হাই ধুমনি উত্তাল হৈ পৰিল বৈশিষ্ট্য মন্দিৰৰ বাছ আস্থান পৰিবহণ বিভাগৰ মই মতালীৰ বিৰুদ্ধে গুবজাৰিছে চিটি বাছ চালকসকলে চালকসকলৰ অভিযোগ চিটি বাছৰ বাবে নাই নিৰ্ধাৰিত ষ্টপেজ যাত্ৰীৰ বাবে নাই জিৰণি চৰা পুৰণা ষ্টপেজত বাছ ৰাখিলেও ভৰিব লাগে বৃহৎ পৰিমাণৰ জৰিমনা চৰকাৰে যাত্ৰীৰ বাবে নিৰ্দিষ্ট স্থানত কিয় নিৰ্মাণ নকৰে জিৰণি চৰা চিটি বাছ ৰখা স্থানত অন্যান্য বাহন ৰখোৱাত কিয় বাধা নিদিয়ে যান বাহন আৰক্ষীয়ে এই প্ৰশ্ন কৰিছে চিটি বাছৰ চালকসকলে দৰ্শকসকল ইফালে চালকৰ প্ৰতিবাদৰ বাবে দিনটোত হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হৈছে যাত্ৰীসকল চিটি বাছৰ পৰিৱৰ্তে অসম ৰাজ্যিক পৰিবহণ নিগমৰ মাত্ৰ কেইখনমান বাছেহে চলাচল কৰি থাকিব মহানগৰীত যাৰ বাবে কোলাত কেঁচুৱালৈ প্ৰচণ্ড গৰমত বাছৰ বাবে ঘণ্টাক ঘণ্টাত ধৰি অপেক্ষা কৰিব লগা হৈছে যাত্ৰীয়ে কামৰূপ মহানগৰৰ জিলা পৰিবহণ বিষয়া আৰু চিটি বাছ চালক আৰু মালিক সন্তাৰ মাজত বিষয়সমূহৰ আলোচনাৰ বাবে অনুষ্ঠিত হয় গুৰুত্বপূৰ্ণ বৈঠক এই ক্ষেত্ৰত সকলোৰে আহ্বান সাধাৰণ যাত্ৰীৰ দুৰ্ভোগ হোৱাকৈ যাতে কোনো ধৰণৰ সিদ্ধান্ত নলয় উভয় পক্ষই আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে দৰ্শকসকল নোৱাগাঁও জিলাৰ কলিয়াবৰত গুমুটা গাঁৱত সংঘটিত হৈছে এক অতিকৈ ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাটোত এজন বাইক আৰোহী নিহত হোৱাৰ খবৰ লাভ কৰা গৈছে ইতিমধ্যে নিহত যুৱকজন কলিয়াবৰৰ চতিয়ালৰ জিতুমণি বৈষ্ণৱ বুলি চিনাক্ত কৰা হৈছে জানিব পৰা মতে অচিনাক্ত ট্ৰাকৰ খুন্দাত নিহত হোৱা যুৱকজন কলিয়াবৰৰ বৈদ্যুতিক সংমণ্ডলৰ অস্থায়ী কৰ্মচাৰী আছিল এ এছ বাৰৱাই 5224 অৰ্থাৎ 52 এ এছ বাৰৱাই 5244 নাম্বাৰেৰে এখন বাইকত ঘৰলৈ গৈ থকা অৱস্থাতে দ্ৰুতবেগী ট্ৰাকে খুন্দিয়াই যুৱকজনক আৰু এই মুহূৰ্তত মিডিল অসমৰ প্ৰতিজন দৰ্শকসকলক যুৱকজনক দেখুৱাবলৈ লৈছোঁ দৰ্শকসকল প্ৰত্যক্ষ কৰক এইজন আছিল যুৱক আৰু এইজন যুৱকক ট্ৰাকে মহতিয়াই নিয়ে বুলি জানিব পৰা গৈছে এই ঘটনা সংঘটিত হৈছে নোৱাগাঁও জিলাৰ কলিয়াবৰত ইপিনে আজি ৰাতিপুৱা নামনি অসমৰ বাক্সা জিলাৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানত ভুলবশত বিদ্যুৎ পৰিবাহী তাঁৰৰ সংস্পৰ্শলৈ অহাত বিদ্যুৎ স্পষ্ট হয় এটি মাইকী বনৰীয়া হাতীৰ মৃত্যু হৈছে এই মুহূৰ্তত পুনৰবাৰ জনাবলৈ লৈছোঁ দৰ্শকসকল এক অতিকৈ কৰুণ ঘটনা সংঘটিত হৈছে মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ ভূঞাপাৰা ৰেঞ্জত সংঘটিত হৈছে বন বিভাগৰ বিষয়াই জনোৱা মতে বিদ্যুতৰ তাঁৰৰ সংস্পৰ্শলৈ অহাৰ ফলতে হাতীটোৰ মৃত্যু ঘটিছে এই সন্দৰ্ভত এগৰাকী বিষয়াই কয় খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা লোক লৈ
ulai aisil. Morunotto porikkar bebostha kora hoise aru iyar poroborti somoyot iyar odik toitto podan kora hobo. Jua mars mahot Kaziranga rashtriya uddanor ekhon sabagisat biddhut sposto hoy. Mrittu hoisil 15 bosoriya eta mota hatir. Ei muhurtot middle homar darshokokolok janabolai laisu ratipuar poroborti khobor. Bollywoodor obhinota Salman Khan দক্ষিণ মুম্বাইৰ কাৰ্যালয়ত মুম্বাইৰ আৰক্ষী আয়ুক্ত বিপেক ফনসালকৰ সাক্ষাৎ কৰে এজন বিষয়া জনোৱা মতে বিয়লি প্ৰায় 4 বজাত অভিনেতা গৰাকীয়ে ক্ৰফৰ্ড মার্কেটৰ বিপৰীতে অৱস্থিত মুম্বাই আৰক্ষী মুখ্য কাৰ্যালয়ত উপস্থিত হয় ফনসালকৰ সাক্ষাৎ কৰে ইয়াৰ ওপৰে জুটিয়া আৰক্ষী আয়ুক্ত বিশ্বনাংকে পাটেলিকো সাক্ষাৎ কৰে অভিনেতা খানে প্ৰাপ্ত খবৰ অনুসৰি অভিনেতা খানে বন্দুকৰ অনুজ্ঞাপত্ৰৰ আবেগ কৰাৰ বাবে আজি মুম্বাই শীৰ্ষ আৰক্ষী বিষয়াৰ দুগৰাকী সাক্ষাৎ কৰিছে উল্লেখযোগ্য যে যোৱা মাহত সলমান খান আৰু তেওঁৰ পিতৃ সলিম খানলৈ কোনো অজ্ঞাত লোকে এখন পত্ৰ প্ৰেৰণ কৰি দুয়োকে পাঞ্জাবী গায়ক হিন্দু মুছৱালৰ দৰে হত্যা কৰা হ'ব বুলি ভাবুকি দিছিল এই বেনামি চিঠিখন মুম্বাই সাগৰৰ পাৰত উদ্ধাৰ কৰা হৈছিল জত সেলিম খানে প্ৰতিদিনে পুৱা ফুৰিবলৈ গৈছিল সিটিখন লাভ কৰাৰ পিছত খানৰ নিৰাপত্তা ব্যৱস্থা বৃদ্ধি কৰা হৈছে আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যৰ পুনৰ কিহুৰী দৰ্শনৰ ঘটনা 6 মাহৰ গৰ্ভৱতী হোৱাতেই পোহৰলৈ আহে সমস্ত ঘটনা অসুস্থ হৈ পৰাত কিহুৰী গৰাকী স্বাস্থ্য পৰীক্ষা কৰোৱাত জানিব পৰা গৈছে 6 মাহৰ গৰ্ভৱতী বুলি এগৰাকী 15 বছৰীয়া কিখুৰিক পথৰ পৰা টানিনি দৰ্শন কৰাৰ গুৰুত্বৰ অভিযোগ বাদল চৌহান নামৰ এগৰাকী লম্পটৰ বিৰুদ্ধে এই অভিযোগ 6 মাহৰ অন্তখন্তাৰ পাছতে পোহৰলৈ আহিছে এই সমস্ত ঘটনা এই ঘটনা স্থান হৈছে কাছাৰ জিলাৰ উদৰবন্দত সংগঠিত হৈছে এই দৰ্শন কাণ্ড পথৰ পৰা টানিনি দৰ্শন কৰাৰ অভিযোগ দৰ্শনৰ পাছত এই কথা কাৰুৰ আগত প্ৰকাশ নকৰিবলৈ কিখুৰিক ভয় বামুকি লম্পট চৌহানত কিন্তু 6 মাহৰ পাছতে অসুস্থ হৈ পৰাত পৰিয়ালৰ লোকে স্বাস্থ্য পৰীক্ষা কৰাউতে ধৰা পৰে কিখুৰি গৰাকী 6 মাহৰ অন্তহন্তা বুলি তেতিয়াই পোহৰলৈ আহিছে এই সমগ্র ঘটনা দৰ্শকসকল অপৰাধী বাদল চৌহানৰ বিৰুদ্ধে ইতিমধ্যে গুছৰ ৰুজু হৈছে গুছৰ ৰুজু হোৱাৰ পাছতে উদ্ধাৰবন্দ আৰক্ষীয়ে গহৰৰ পৰা গ্ৰেপ্তাৰ কৰে লম্পট বাদল চৌহানক দৰ্শকসকল এই ভিডিওটোৰ মাধ্যমেৰে আজি ৰাতিপুৱাৰ এই কেইটা খবৰ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিলোঁ যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট কৰিবলৈ নাপাহৰিব